সুন্দৰ খবৰ আছে, ভাল খবৰ আছে আৰু এই ভাল খবৰটো মই আপোনালোকক জনাবলৈ বিচাৰিছোঁ। যিহেতু আমাৰ মৰিগাঁৱত এখন গাহৰি কমিটি এখন গঠন হৈছে। এই গাহৰি কমিটিখনৰ কেনেধৰণৰ কি এটা সন্থা খুলিছে নতুনকৈ, কেনেদৰে যোগাযোগ কৰিব লাগিব এই বিষয়লৈ মই আহিছোঁ দুলাল নাথলৈ। দুলাল নাথে এই বিষয়লৈ সম্পূৰ্ণ ক'ব। মৰিগাঁৱত এখন আমাৰ গাহৰি কমিটি এটা সন্থাৰ মানে আৰম্ভ হ'বলৈ গৈ আছে বুলি মই অকণমান জানিব বিচাৰিছোঁ। সেই বিষয়লৈ তোমাক সুধিব বিচাৰিছোঁ, কেনে পৰ্যায়ত মানে এই সন্থাটো আৰম্ভণিৰ পৰা বৰ্তমানলৈকে অলপ মানে জনালে ভাল হয়। মই বিশেষকৈ ক'ব যাওঁ, মই যেতিয়া 9 আপোনাৰ 3 জুলাইত এখন কেন্দ্ৰীয় কমিটি আমাৰ পূৰ্ণাংগ এখন গঠন হৈছিলে, মই ইউটিউবত পাইছিলোঁ। তাৰপিছত তাত মই আপোনাৰ সিদ্ধাৰ্থ শংকৰ কলিতা দাৰ নম্বৰটো কণ্টেক্ট কৰিলোঁ। তেখেতে তেতিয়া পৰামৰ্শ দিছিলে যে ভৰত সন্দিকৈ যিজন আমাৰ কেন্দ্ৰীয় কমিটিৰ প্ৰেছিডেণ্ট, তেখেতৰ লগত যোগাযোগ কৰিব দিছিলে। তেখেতৰ লগত মই যিহেতু যোগাযোগ কৰিলোঁ, তেখেতৰ মুখেদিয়ে গম পালোঁ যে তেখেতে তেতিয়া কৈছিল যে আমাৰ মৰিগাঁও জিলাত কোনো ধৰণৰ এতিয়ালৈ জিলা সমিতি গঠন হোৱা নাই। তেতিয়া তেখেতে কৈছিলে যে আমাৰ মৰিগাঁও জিলা সমিতিৰ যিমানখিনি গাহৰি পালক আছে, মই চবকে আহ্বান জনাইছোঁ নমস্কাৰ দি যে কণ্টেক্ট চবেই কৰি আমি এখন জিলা সমিতি গঠন কৰিবলৈ, তাত জিলা সমিতিখনৰ যিখিনি মেম্বাৰ আমাৰ গোট হ'ব, মেম্বাৰখিনিৰ মাজত মানে ধৰি লওক আপোনাৰ গোটেইখিনি এটা ডেট লৈ আমি কেন্দ্ৰীয় কমিটিক খবৰ দিব লাগিব। কেন্দ্ৰীয় কমিটি আপোনাৰ যিহেতু মই কেন্দ্ৰীয় কমিটিৰ পৰা গম পাইছোঁ আমাৰ মৰিগাঁৱত কোনো ধৰণৰ এতিয়ালৈ জিলা সমিতি গঠন হোৱা নাই। আৰু সদ্যহতে সদৌ অসম গাহৰি পালক সন্থা অসমত বৰ্তমান 20খন জিলাত জিলা সমিতি আছে, আমাৰ মৰিগাঁৱত নাই। তেখেতে তেতিয়া আমাক পৰামৰ্শ দিছিল যে আপোনালোকে গোটেইখিনি মৰিগাঁও ডিষ্ট্ৰিক্টৰ যিমানখিনি পাৰে 150-200 যিমান হয় কোনো লিমিট নাই, কৈছে গোটেইখিনি লগ হৈ এটা ডেট ফিক্স কৰক, ফিক্স কৰি পেলাই আমাৰ কেন্দ্ৰীয় কমিটিক খবৰ কৰক। তাৰপৰা তেখেত তেতিয়া ভৰত সন্দিকৈ ডাঙৰীয়া কৈছিল আমাৰ কেন্দ্ৰীয় কমিটিৰ ফালৰ পৰা হয় সভাপতি নহয় ছেক্ৰেটাৰী এনেকৈ দুজন আহিব, আহি পেলাই আমাৰ গোটেইখিনিৰ মাজত বহি কি পৰ্যায়ত ধৰি লওক কেনেকৈ ধৰি লওক সংবিধান বনাব লাগে সমিতিখনৰ চব গোটেইখিনি নীতি নিয়ম দিব, প্লাছ আৰু তাতে আমাৰ কমিটিখনৰ সভাপতি ছেক্ৰেটাৰী গঠন কৰি পেলাই মানে কমিটিখন গঠন কৰি থৈ যাব, যিটো আমাৰ সদৌ অসম গাহৰি পালক সন্থাৰ আণ্ডাৰত থাকিব আমাৰ জিলা সমিতিখন। সেইকাৰণে মই মানে প্ৰায়খিনি এতিয়ালৈ পাইছোঁ প্ৰায় 50-60জনমান লগৰে হয় গাহৰি পালক। ধৰি লওক পালক বুলি কওঁতে এইটো মানে চবৰে মনত যাব পাৰে ভুল এটা যে ফাৰ্ম হ'লেহে যে থাকিব পাৰিব, সেইটো নহয়। গাহৰি আপোনাৰ যদি দুটাও আছে আপুনিও আহিব পাৰে কমিটিলৈ, তাৰ কাৰণে কোনো ফাৰ্ম থাকিবই লাগিব বুলি কোনো ধৰা বন্ধা নাই। গাহৰি কিছু নাই, যদি তেওঁ ভাবিছে মনতে যে মই ভৱিষ্যত এখন গাহৰি ফাৰ্ম খুলিম, মই যাব পাৰিম নে নিম, তেনেকুৱা ইচ্ছুক প্ৰাৰ্থী হয়তো থাকিবও পাৰে, তেওঁ আহিব পাৰিবনে? তেতিয়া আহিব পাৰিব, কাৰণ তেখেতে যদি আমাৰ মাজত আহে আমি তেখেতক নিশ্চয় ৱেলকাম জনাম আৰু যিমানখিনি পাৰোঁ দিহা পৰামৰ্শ গোটেইখিনিৰ পৰা জানিব। আৰু প্লাছ ফাৰ্ম এখন কৰিব যাওঁতে ট্ৰেইনিঙৰ পৰ্যায়ে কিছু জানিবলগীয়া কথা থাকে, তেখেতে তাৰ পৰাও পৰামৰ্শ পাব। সন্থাত জইন কৰিবলগীয়া হ'লে কিন্তু কিছু নথি প্ৰমাণ পত্ৰ বা এনেকুৱা কিছু টকা পইচা দিব লাগিব নেকি বাৰু? সদ্যহতে আমি এতিয়া যিহেতু কমিটিখন এতিয়া আমাৰ গঠন হোৱা নাই, আমি আহ্বায়ক চবক গোটেইখিনিকে আহ্বান জনাইছোঁ, নিমন্ত্ৰণ জনাইছোঁ যে চবেই একলগ হৈ আমি কমিটিখন গঠন কৰিবৰ কাৰণে যা যোগাৰ চলাইছোঁ। মানে যিহেতু চবেই লগ হৈছোঁ, একগোট হৈছোঁ, প্ৰায় আমি হৈছোঁৱে। আৰু যাক এতিয়ালৈ কণ্টেক্ট কৰিব পৰা নাই তেখেতলোককো আহ্বান জনাইছোঁ, তেখেতলোকে আহক যোগাযোগ কৰি। খালি আমি কমিটিখন আগষ্ট মাহৰ লাষ্টলৈ মই ভাবি আছোঁ যে মিটিং এখন কৰিম, আৰু সেই যেতিয়াই ডেট হ'ব মানে গোটেই মানুহখিনি গোটোৱাৰ পিছতে ডেটটো ফাইনেল হ'ব যে ইমান তাৰিখলৈ আমাৰ মিটিংখন হ'ব, আৰু যোনদিনা মিটিং হ'ব সেইদিনা আমাৰ জিলা সমিতি গঠন হ'ব। আচ্ছা, মিটিংখন ক'ত হ'ব, কেনেকৈ যোগাযোগ কৰিব লাগিব এই বিষয়লৈ অকণমান ক'বা। তাৰ কাৰণে আমি এতিয়া মই অলৰেডি গ্ৰুপ এটা খুলিছোঁ, হোৱাটছআপ গ্ৰুপ, আপোনাৰ সদৌ অসম গাহৰি পালক সন্থা মৰিগাঁও জিলা সমিতি বুলি এটা হোৱাটছআপ গ্ৰুপ খুলিছোঁ। আৰু এতিয়ালৈ যিমানখিনি আহিছে চব হোৱাটছআপ গ্ৰুপত এড আছে। আৰু যদি কোনোবাই এতিয়া আকৌ কণ্টেক্ট কৰিব বিচাৰে তেখেতলোকে যিমান মানে আলোচনা হয় গ্ৰুপত থৈ দিয়া হ'ব, আৰু মিটিং কেতিয়া হ'ব গ্ৰুপতে জনোৱা হ'ব। চব মোৰ নিজা হোৱাটছআপ আছে, আপোনালোকে মোৰ নাম্বাৰটো ছেভ কৰি হোৱাটছআপতো কণ্টেক্ট কৰিব পাৰে, বা বোলে মই কেনেকৈ হোৱাটছআপ মানে আহিব পাৰোঁ, হোৱাটছআপত এড হ'ব পাৰোঁ, বা মই সমিতিখনলৈ আহিব বিচাৰোঁ কেনেকৈ ইয়াত জইন হ'ব পাৰিম। ইয়াত বৰ্তমান কোনো ফিজো নাই, আপুনি নিশ্চয় মুকলি মঞ্চত ওলাই আহিব পাৰে। আচ্ছা, এই মিটিংখন ফাৰ্ষ্ট হ'বলগীয়া হ'লে ক'ত হ'ব বাৰু? এইটো মানে এই মিটিংখন হ'বৰ কাৰণে আমি গোটেই যিমানখিনি আমাৰ লগ বন্ধু দাদা ভাই ভণ্টি য'ত যিমান আছে আমাৰ গাহৰি পালক চবেই গ্ৰুপত মিটিং মানে সদ্যহতে গ্ৰুপত মিটিং হ'ব আমাৰ। আমি ক'ত প্লেচ ল'ম, কেনেকৈ কৰিম, কাৰণ আমাৰ এতিয়া কেন্দ্ৰীয় কমিটিৰ পৰা দুজন হয়তো ততোধিক বেছিও আহিব পাৰে, তেখেতলোকক সন্মান জনোৱাৰ কথা আছে, খোৱা বোৱা ব্যৱস্থা আছে, চবেই এটা
মানে আলোচনা মৰ্মে মিটিংখন আয়োজন কৰা হ'ব আৰু চবেই মানে আলোচনা কৰিহে ডেটটো ফিক্স কৰা হ'ব মানে গ্ৰুপতে মানে হোৱাটছআপ গ্ৰুপতে চব হৈ যাব জনোৱা হ'ব আৰু জনোৱা হ'ব তেনেহ'লে হয়তো খুব সম্ভৱ আগষ্ট মাহৰ লাষ্টলৈকে হয়তো ৰিজাল্ট হয়তো ওলাই যাব পাৰে আৰু আগষ্ট মাহৰ লাষ্টলৈ মানে এটা ডেট ৰাখিছোঁ ভাবি আছোঁ ডেট এতিয়ালৈ ভবা নাই কিন্তু আগষ্ট মাহৰ লাষ্টলৈ যে সমিতিখন গঠন কৰিম বুলি মনতে ভাবি আছোঁ আচ্ছা এই কমিটিখনত জইন হোৱাৰ লগে লগে কিছু মনত হয়তো এটা শংকা আহিব পাৰে যে মই কমিটিখনত জইন কৰিম কি লাভ আৰু লোকচান হ'ব বা আমাৰ লাভ হ'ব নে লোকচান হ'ব কিছু হয়তো ভাবিবও পাৰে এইটো ডাঙৰ কথা নহয় কিছুমানে ভাবিব পাৰে যে মই টকা পইচাটো দিম তাত যোগদান কৰিম বা জইন কৰিম 1000 টকা হওক 500 বা 100 টকাই হওক কিছুমানে জইন কৰি সোমাব পাৰে সোমোৱাৰ পাছত কিছু দেখিছোঁ যে তেনেকুৱা কিছুমান ফাৰ্ম মানে কিছুদিনৰ কাৰণে খন্তেকীয়া এইটো যুগমীয়া নহয় খন্তেকীয়া কাৰণে কিছুৱে খোলাৰ পাছত নাচত হৈ যায় গতিকে তেনেকুৱা হয়তো ভাবিবও পাৰে সেই বিষয়ে তুমি কি ক'ব বিচাৰা সদ্যহতে ইয়াৰ পৰা লাভালাভ কিমান হয় সেইটো কথা মোক এতিয়া মই আপোনালোকক ডাইৰেক্ট ক'ব নোৱাৰোঁ কাৰণ সমিতিখন গঠন হোৱা নাই মই আজিলৈ কেন্দ্ৰীয় কমিটিৰ লগত কথা পাতি পোৱা নাই যেতিয়া আমাৰ মিটিংখন হ'ব তাতে ধৰি লওক আপোনাৰ গোটেইখিনি ডিটেইলছ চবেই মনৰ ভাৱ প্ৰকাশ কৰি পেলাই চবেই সুধিব পাৰিব কেন্দ্ৰীয় কমিটিক অথচ মই নিজাববীয়াকৈ মই যিখিনি গম পাইছোঁ কেন্দ্ৰীয় কমিটিৰ ফালৰ পৰা আপোনাৰ মই কাৰো পৰামৰ্শ লোৱা নাই মানে ইউটিউব বা নিউজত এনেকৈ চাই কৰি যিটো গম পাইছোঁ মানে সদ্যহতে সদৌ অসম গাহৰি সন্থাই আমাৰ অসমৰ যিটো এটা ASFৰ যিটো আক্ৰান্ত হৈ আছে আক্ৰান্ত হৈ থকাৰ কাৰণে ASFৰ যিহেতু ভেকচিন নাই মই যোৱাকালি চাইছিলোঁ ইউটিউব চেনেল পেজমেট কৈছিলে আপোনাৰ তিনিচুকীয়া নে ক'ত কৈছিলে তাত ধৰি লওক এইটো প্ৰস্তাৱ কৰিছিলে যিহেতু আমাৰ ভেকচিন নাই তাৰ কাৰণে যিমানবোৰ গাহৰি মৰিছে তাৰ কাৰণে আমাৰ বহুত এটা সীমিত পইচা দিছে তাৰ ওপৰত এটা আন্দোলন কৰিছে বা আন্দোলন নহয় আলোচনা কৰিছে চৰকাৰৰ লগত বোলে পৰ্যাপ্ত পৰিমাণৰ যাতে সঠিক মূল্যটো পায় তেনেকুৱা প্ৰসংগত কেন্দ্ৰীয় কমিটিয়ে চৰকাৰৰ লগত যোগাযোগ কৰি আছে আৰু ধৰি লওক যোগাযোগ যিহেতু কৰি আছে তাৰ তেনেকুৱা ক্ষেত্ৰত আমাৰ ফালৰ পৰা যদি আমি আকৌ মৰিগাঁও জিলা এখন সমিতি হৈ যাওঁ সদৌ অসম গাহৰি সন্থা পালক সন্থাও এটা শক্তি আকৌ বাঢ়িব অলপ মেম্বাৰশ্বিপ মেজৰিটি বঢ়াৰ লগতে চৰকাৰক আৰু অলপ উচ্চমানৰ দাবী কৰিব পাৰিব যিহেতু আমাৰ ভেকচিন লাগে এতিয়া শুনিব পাৰিছোঁ ASFৰ ভেকচিন ওলাইছে যদি আমাৰ গাহৰি সন্থাটো যিমানে ডাঙৰ হ'ব আমাৰ যিমানে মেম্বাৰশ্বিপ বাঢ়িব আমি নিজা সা সুবিধা আমি চৰকাৰৰ ফালৰ পৰা তিমানে ল'ব পাৰিম মই ভাবোঁ এইটো কথা মই এইটো ক'ব যোৱা নাই যে চবেই পাৰিব বুলি মই ভাবোঁ কাৰণ এতিয়া ভেকচিন লাগে বুলি ক'লে ধৰি লওক আমি এজনে গৈতো আমি কৰিব নোৱাৰোঁ ন সেইকাৰণে সমূহীয়াকৈ চবেই একগোট হৈ যদি আগবাঢ়োঁ হয়তো আমাৰ কিছু সুবিধা পাম বুলি মই নিজে ভাবোঁ ইয়াত কোনো স্বাৰ্থ নাই যে ইয়াত সোমালে কিবা হেৰি হ'ব নহয় কিন্তু সুবিধা কিছু পাম আৰু বিশেষকৈ এতিয়া ধৰি লওক ক্লাছিকেল চোৱাইন ফিভাৰ আমাৰ মৰিগাঁৱত আহিছে নে অহা নাই গম পোৱা নাই কিন্তু ধৰি লওক তেনেকৈ আমাৰ ভেকচিন লাগে বোলে আমি ডিষ্ট্ৰিক্ট হেৰি লেবৰেটৰী যাব পাৰিম ডিষ্ট্ৰিক্ট হেৰি ভেটেনেৰী যাব পাৰিম ভেকচিনৰ কাৰণে তেনেকুৱা কিছু সৰু সুবিধা যে আমাৰ ফাৰ্মৰ কাৰণে বহুত হ'ব এইটো মই ভাবোঁ আচ্ছা সদৌ শেষত মই আমাৰ মৰিগাঁও যিমানখিনি গাহৰি পালক আছে তেওঁলোকলৈ লগতে তোমালৈ আৰু বৰ্তমান আমাৰ হোৱাটছআপত যিখিনি গাহৰি পালক বৰ্তমান যোগাযোগ হৈ আছে বৰ্তমান যিটো আগন্তুক আমাৰ যি কেন্দ্ৰীয় যিটো গাহৰি সন্থা খুলিবলৈ গৈ আছে গতিকে সকলোকে মই জিলা সমিতি আপোনালোক আহক আহি এখন পূৰ্ণাংগ মানে এটা সন্থা জীয়াই ৰাখক ভৱিষ্যতলৈকে আৰু যিবিলাকত আমাৰ বাহিৰৰ পৰা চৰকাৰৰ ফালৰ পৰা যিখিনি আমাৰ মেডিচিনৰ পৰা যিখিনি মানে প্ৰয়োজনীয় বস্তুখিনি আহে সেইখিনি আপোনালোকে গ্ৰহণ কৰক আৰু ইমানকে কৈ মই সকলোলৈকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি ভিডিঅ'টো ইমানতে মই সামৰণি মাৰিছোঁ